एवरीवन गुड मॉर्निंग आमार ब्यूटीफुल अखम केरेकवा अकमान देखा दिलो सब द्वार मुखते पात सिंगी आसे हकलुए ओरिजिनल पाक घर भितरर म गुटे घरखिनि लगत आसे किंतु मय तु अलप बसुवात थाकु न तीन टाको सिलिंडार थकार पिसतु मय जुई जलाउ सबसुन खरेबोर वेस्ट न जाक बुलि न अकमान देखाय दिलु घर तु मोर इतु मोर जुहाल होय एई फाले मोर सुतालत थका मोर जुहाल एखन ठंडा दिनत मजा मारि जुई जलाय ভাল লাগে ন ভাত চাত ৰান্ধি এয়া সব কেনেকুৱা ষ্ট্ৰং হৈছে নহয়নে চাই থাকিব তেতিয়াহ'লে দে ভিডিঅ'টো যিৰ ভিডিঅ'টো স্পেচিয়েলি মোৰ বান্ধৱী ইউটিউবাৰ মিনাক্ষীৰ বাবে মিনাক্ষী মোৰ ভালকৈ ভিডিঅ'টো চাই পেলাই তুমি মোক বনাই দেখাব লাগিব দেই ভিডিঅ' কৰি এতিয়া চোৱা মই এইখিনি ফিনিচিং কৰি দেখাম এতিয়া কেনেকুৱা এতিয়া মই মুচিলোঁ কি ধৰণে কৰিলোঁ সকলোখিনি ভালকৈ দেখাম এতিয়া চোৱা সব ফালৰ পৰা মই মুচি আনো তলটো মুচো বহুত দ নাই গাঁতটো কেনেকুৱা হ'ল এইফালে হ'লটো কেনেকুৱা আছিলে সেইফালে ফুটাটো আছে চব কেমেৰাই ঢুকি পাইছেনে গতিকে ভালকৈ এই চৌকাটোত এতিয়া একেবাৰে কম খৰিত মই কেনেকুৱাকৈ জ্বলাব পাৰোঁ এইটো এটা দেখাম আইডিয়া এটা দিম চাই থাকিব হা তাৰপিছত মই সকলোখিনি দেখুৱাম ভালকৈ স্কিপ নকৰাকৈ চাব মই শিকাই দিম ভালকৈ মইনো কেনেকুৱা বনাইছিলোঁ মোৰ সাধাৰণ চৌকাটো নহয়নে এতিয়া চাওক মই একেবাৰে কম খৰিত কেনেকুৱা জুইকুৰা ষ্ট্ৰং হয় খুব কম খৰি লাগে অকণমানো চাই নাই চাওক মুখৰ আগত জ্বলাই দেখাম হা একদম পচা খৰি অলপ ল'লোঁ এতিয়া একেবাৰে তলটো মুচিছিলোঁ মই চবখিনি ভিডিঅ'ত পাই যাব মই কেনেকুৱাকৈ মুচিলোঁ কেনেকুৱাকৈ কৰিলোঁ কেনেকুৱা দেখুৱাইছিলোঁ জাষ্ট অকণমান দেখাইছোঁ পলিথিন দিয়ে জ্বলাওঁ তেল চেল কোনোদিন ঢালি পোৱা নাই মই আচলতে মই খুব কৃপণ যে সেইকাৰণে খৰিটো বচাবলৈ চিষ্টেম কৰিছোঁ তাৰপিছত মই ভাল খৰি ভৰাম এইটো আচলতে যিসকলৰ খৰি খুব নাথাকে কম থাকে এই চৌকাটো বহুত লাভৱান হ'ব কিয়নো দুইফালে সমান ষ্ট্ৰং জুই পায় দুইফালে বনাব পৰা যায় যিহেতুকে অকণমান যাৰ সাধাৰণ মানুহবিলাকৰ কামত আহিব ন মোৰ চালি ঘৰখন অকণমান দেখাই দিলোঁ সাধাৰণ চালিঘৰ মই বনাই লৈছিলোঁ মাত্ৰ ঠাণ্ডা দিনত জুই চুই জ্বলাবৰ কাৰণে আৰু কেতিয়াবা ইনকেছ গেছ খতম হ'লে মোৰ ইয়াত কাম কৰিবলৈ অকণমান দেখাই দিলোঁ মইনো ক'ত এয়া পতা এখনত থৈ দিছোঁ ইয়াতে টেবুল এখন আছে টেবুলখনৰ ওপৰতে পতা এখন থৈছোঁ ইয়াতে মই ভাত দালি সিজাই এইফালে কোলা বস্তু থ'বৰ কাৰণে কাৰ্টন পাৰি লৈছোঁ বাকী তেল মছলা যি যি লাগে ওপৰত থওঁ মই বাকী পাকঘৰটো মই আজি অকণমান ঠিক কৰোঁ বুলি ভাবিছোঁ সেইকাৰণে ভাবিলোঁ আপোনালোকক ভিডিঅ' এটা দি দিওঁ মইনো কেনেকুৱাকৈ বনাইছিলোঁ মোৰ এই চৌকাটো সঁচাকৈয়ে ভাবি নাপাব কেনেকুৱা খৰি কম লাগে চব বহুত দও নাই গাঁতটো এতিয়া এইফালে চাওক কিমান বহুত দ হ'ব নালাগে আচলতে বহুত বেছি খৰি লাগে একেটা হিচাপত এতিয়া সিফালে কেমেৰাটো এয়া চাওক অকণমান দেখুৱাইছোঁ ফুটাটো সিফালে যোৱাটো একেটা লেভেলত দেখিছে তাৰমানে এইফালে হাতটো সোমোৱালৈকে দেখিছা এইখিনি হাতটো সোমোৱালৈকে মানে একেটা লেভেলত যাব লাগে সিফালে জুইখিনি সমান হিচাপত যাব এতিয়া এইফালে ফুটাটো কেনেকুৱা হিচাপত কৰিছিলোঁ মই চাওক ডিষ্টেঞ্চটো দুটাৰ ডিষ্টেঞ্চ কিমান আছিলে দুটা ফুটাৰ ডিষ্টেঞ্চটো লক্ষ্য কৰক মই অকণমান দেখাই দিম আজি কেনেকুৱানো ময়ে বনাইছিলোঁ আচলতে সঁচা কথা ক'ব গ'লে মই ইয়াতকৈ বহুত ধুনীয়াকৈ বনাব পাৰোঁ কিন্তু মোৰ ঘৰটো একদম বেয়া সাধাৰণ চালি এখন এনেই বনাই লৈছিলোঁ এইটোৱেনো মই কেনেকুৱা বনাইছিলোঁ অকণমান দেখাই দিওঁ সকলোৱে সুধি থকাৰ কাৰণে এইডোখৰলৈকে আছিলে এই বেৰখন চাওক একদম চৌকাটো বেৰলৈকে আছিলে মই অকণমান বঢ়াই দিলোঁ ডিষ্টেঞ্চটো খৰি থ'বৰ কাৰণে এইডোখৰ মই ধুনীয়াকৈ চেফ দি পেলাই কাটি দিলোঁ দা এখন দি কেনেকুৱা এই চৌকাটোত মাটি ভৰাব ফাৰ্ষ্ট টাইম এনেকুৱা বেৰ এখনৰ ছাইডত ফালে ল'ব ছাইডৰ পৰা ধৰক কিমানটো ডিষ্টেঞ্চত চৌকাটো ওখকৈ বনাব সিমান হিচাপত মাটিখিনি ভৰাব মাটিখিনি ভৰোৱাৰ আগত এটা কাম কৰিব এইটো চাওক মই এনেকুৱা হিচাপত এটা খুটি মই চৌকাটো যিহেতু আজি ঠিক কৰিম এনেকৈ অকণমান খুটি খুটি লৈছিলোঁ দেখিছে ইমানটো হিচাপত ধৰক তেনেকুৱা আৰু অকণমান কাঠ তেনেকুৱা দি দিব ওপৰলৈকে হ'ব হ'লে অকণমান এনেকুৱা দিলোঁ ধৰক তাৰপিছত এইটো ধৰক এনেকুৱা এটা কাঠ লাগিব আপোনালোকক এনেকুৱা ধৰণৰ আৰু এটা কাঠ এনেকুৱা কাঠটো ধৰক এইফালে এনেকুৱা দিলে এইফালেও এনেকুৱা দিলে এটা ফাৰ্মা বনাই ল'লে
फार्मा तो देखिले मन करिले एटो हिसाबत तो आपनलके एखन बेर आरो एखन बेर दुटा बेर लग लगाय पले माटीतु भराले दुटा काथे होय जाबो পিছতহে মই সাইডবিলাক কাটি পেলালোঁ অলপ মুচিবৰ কাৰণে ইয়াত ধৰক এই চাইডটোত মই এটা ফুকনি চুঙা এটাকে এনেকুৱা থওঁ ফুকনি চুঙা এটাকে এই চাইডটোৰ কাৰণে মই এইটো চাইডটো অকণমান হল নিচিনা কৰি লৈছোঁ পিছতহে এতিয়া যেতিয়া মাটিখিনি আপোনালোকে এনেকুৱা ভৰাই ল'ব ফাৰ্মাটো পাতি পেলাই তাৰপিছত কি ক'ব খুব ধুৰমুচ মাৰিব ধুৰমুচ মাৰি পেলাই পানী ছিটিয়াই ছিটিয়াই খুব বেছি ধুৰমুচ মাৰিব পানী ঢালি ঢালি হা ধৰক দেখাটো মই ধৰক মাটি ভৰাইছোঁ ধৰক পূৰা মাটি ভৰাই ভৰাই এনেকুৱা ঢালিম পানী ঢালিম এনেকুৱা পানী যিমান পাৰে এনেকুৱা দিব তাৰপিছত অকণমান থাকিবলৈ দিব এনেকুৱা ধৰণৰ যিমান পাৰে মাটিখিনি মানে টিপ খাবলৈ দিব লাগিব ধৰক এনেকুৱা পানী ছিটিয়াই থাকিব এনেকুৱা বুজিলে তাৰপিছত কি কৰিম এতিয়া এই খাপডোখৰ মই কেনেকুৱা কৰিলোঁ চাপ'জ ইমানখিনিলৈকে আপোনালোকে মাটিটো কমপ্লিট ভৰাই ল'লে এইখিনিলৈকে খালীটো মই কৰিলোঁ ফাৰ্ষ্ট টাইম মই এইটো বস্তু বনালোঁ এখন দা ল'লোঁ দা লৈ পেলাই ধৰক ইমানখিনিৰ পৰা ইমানখিনি এনেকুৱা থাকিলে কিবা এটা বস্তু থ'লোঁ জোৰকৰা দিবলৈও ভাল সেইকাৰণে মই কি কৰিলোঁ দাহেৰে এনেকুৱা ধৰণৰ এটা ডিষ্টেঞ্চ বনাই ল'লোঁ এনেকুৱা এখন দাহ মাটিখিনি পূৰা কাটিলোঁ কাটি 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 এইফালৰ পৰাও এনেকুৱা কাটোঁ এইফালৰ পৰাও কাটোঁ এনেকুৱা কাটি কাটি এইটো ডিষ্টেঞ্চ বনালোঁ ঠিক তেনেদৰে এইটোনো মই কেনেকুৱা বনালোঁ একেটা হিচাপত আপোনালোকে চাব এইফালৰ পৰা মই জুই জ্বলাই দেখাম সম্মান হিচাপত আছে দেখিছে ইমান খাল নাই এইটো মই লিপি দেখাম আপোনালোকক আকৌ এবাৰ কেনেকুৱা ধৰণৰ কৰোঁ মই এইটো চ একেবাৰে সমান ডিষ্টেঞ্চত এই ফুটাটো একেবাৰে লেবেলত পৰা গৈ সিফালে একদম লেবেলত আছে চব এইটো মোৰ পানী গৰম কৰা দেখিছিল নন ষ্টপ পানী গৰম কৰোঁ মই ইয়াত এতিয়া মই এটা এটা আন্দাজ লাগিব আপোনাৰ কিমানটো ডিষ্টেঞ্চত দুটা হ'ব ধৰক এখন কেৰাহী মই লেতেৰা কেৰাহী এখনকৈ পাতি দেখালোঁ এতিয়া চাওক ইয়াৰ এইটো ডিষ্টেঞ্চ দুটা সমানত আছে কেৰাহীখন এনেকুৱাকৈ বহিছে জাষ্ট কুলা নহয় বাহিৰফালে নোলাই চাওক কাৰণ এইফালৰ পৰা আপোনালোকৰ ধোঁৱাটো ওলাই থাকিব ছাইডত ফাক আছে যিহেতু অকণমান ওখ ওখ কৰি দিছোঁ এই বস্তুবোৰ দেখিছে ওখ ওখ কৰাৰ কাৰণে এইটো ফাক মই ফাকবোৰ সেইকাৰণে ৰাখিছোঁ যাতে এইটো ধোঁৱা নহয় ঘৰখন এতিয়া চাওক এইটো পূৰা লেবেলত বহি গ'ল এতিয়া মই ইয়াত কুকাৰ এটা পাতোঁ চাব দেই কুকাৰটো কি কৰিছিলোঁ এতিয়া চাওক এইটো মোৰ বছৰ বছৰ ধৰি ইমান দিনৰ কুকাৰ গম পাইনে সদায় মই এইটো ইয়াতে পাতোঁ আৰু জুইত পতাটোও বেলেগ আৰু মোৰ গেছত পতাটোও বেলেগ এতিয়া এইটো চব বহুত কুলা হ'ব লাগিছিলে চাব গ'লে তলটো হৈছে আৰু ইমানখিনি চফা কৰা নাই কাৰণ মই এইটো ইয়াতে পাতোঁ এইটো কুলা নহয় কিয় নহয় কমপ্লিটলি মই ইয়াৰ জোখতহে আচলতে এইটো কাটিছিলোঁ এটা চিন দিছিলোঁ এনেকুৱা ধৰণৰ ইয়াৰ যেতিয়া গোলটো কাটিছিলোঁ এতিয়া মাটিখিনি ধৰক টিপি ল'লে তাৰপিছত এটা গোল বনাবৰ কাৰণে অকণমান ডাঙৰ হিচাপেও কাটিলেও একো প্ৰব্লেম নাই এতিয়া চাওক এই গোলটো কাটিবৰ কাৰণে মই শ্লিপৰাং ব্যৱহাৰ কৰিছিলোঁ এই ৰাউণ্ডটো কেনেকুৱা কৰিছিলোঁ অকণমান গোলকৈ চিন দিছিলোঁ এটা ডিষ্টেঞ্চ কিমানটো হ'ব ফাৰ্ষ্ট টাইম মই কেনেকুৱা বনাইছিলোঁ এনেকুৱা শ্লিপৰাং লৈছিলোঁ শ্লিপৰাঙলৈ গোটেইটো এনেকুৱা ৰাউণ্ডকৈ খান্দি উলিয়াইছিলোঁ মাটিডোখৰ অলপ দ হ'লেও একো নাই পিছত মই মেকআপ কৰি আছোঁ তাৰপিছত কি কৰিলোঁ মই আপুনি নভঙাকৈ আছে ইমান টান চক মোৰ কেনেকুৱা হ'ল এইটো নাই ভঙা যে এইফালে কেনেকুৱা এনেকুৱা হ'ল এই ডিষ্টেঞ্চটোত মই এটা এনেকুৱা ধৰণৰ মোৰ এডোখৰ লোহাৰ পাতি আছিলে এইটো ধৰক মোৰ এটা লোহাৰ পাতি নাই মোৰ ওচৰত এইটো লোহাই হয় হপায় মুঠতে এনেকুৱা টিঙৰ পাতি হ'লেও আপুনি দুডোখৰ কৰি ল'ব পাৰে এইডোখৰ দুডোখৰ কৰি জাপি ল'ব বস্তুটো অলপ হেভি হ'লে ভাল হয় এনেকুৱা ধৰণৰ টিঙৰ পাতি হ'লেও জাপি ল'ব হা জাপি লৈ পেলাই এনেকুৱা ধৰণৰ ইমানটো ইমানটোত দিব ইয়াত কোনো ধৰণৰ ইটা ব্যৱহাৰ কৰা নাই মই ইটাও ব্যৱহাৰ কৰা নাই আৰু গোবৰ মাটিও দিয়া নাই এইটো দুডোখৰ কৰি ধৰক ইমানটো ইমানটো কেঁচা থাকোঁতেই আপুনি বনাব এইটো সমানকৈ কাটি ল'লেও প্ৰথমত কাটি ল'ব পাৰে ধৰক চৌকাটো আপুনি বনালে এনেকুৱা হিচাপত সমানকৈ কাটিয়ে ল'লে এনেকুৱা হিচাপতে কৰিব ফাৰ্ষ্টত কৰিলে পিছতহে মই এইটো বস্তু ইয়াত এনেকুৱা দিছোঁ চব পাতিটো দুটা পাতি জাপি ল'লোঁ জাপি পেলাই ধৰক এনেকুৱা দিলোঁ এটা ডাঠকৈ থাকিলেতো আপোনালোকে এটা দিলেই হ'ব যদিহে পাতল থাকে দুজাপ কৰিব হা তাৰপিছত এইটো এনেকৈ দিয়াৰ পিছত অকণমান তলত হেৰি কৰি দিছোঁ মাটিত সুমুৱাই পেলাই দিছোঁ একদম ওপৰতে দিয়া নাই যাতে মানে দুইফালৰ পৰা মাটি মই প্ৰলেপ দিব পাৰোঁ চাপ'জ মই এই পাতিটো ইমানখিনিমানত আছিলে ইমানখিনিমানৰ ভিতৰত আছিলে এইফালৰ পৰাও মাটি দিছোঁ এইফালৰ পৰাও মাটি দিছোঁ সুধা মাটি দিয়া নাই মাটিৰ বদলি মইনো কি দিছিলোঁ ইমান টান হ'ল মই দেখাই আছোঁ ভিডিঅ'টোত ইয়াত গোবৰ মাটি দিলেও ফটককেনে নৰখিব কিন্তু মই গোবৰ মাটি অকণমানো ইউজ নকৰোঁ এতিয়া চাওক দেখাই দিলোঁ ইমানটো আন্দাজত আপোনালোকে ধৰক পাতিটো সোমালে এনেকুৱা ধৰণৰ তাৰপিছত মই কেনেকুৱা লিপিব লাগে সেইটো দেখাম এতিয়া ধৰক এই চাইডটোতো বুজি পালে হয়তো
এতিয়া এইফালৰ ফুটাটো ঠিক তেনেদৰে চিপৰাং লৈ খান্দি ললো। খান্দাৰ পিছত কি কৰিলো, মই এইটো কিন্তু হোলটো এনেকুৱাই উলিয়াইছিলোঁ, এনেকুৱা খান্দি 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 দা দি ইফালৰ পৰা খান্দি খান্দি হোলটো উলিয়াই উলিয়াই তেনেকুৱাই কৰিছিলোঁ। কিন্তু আপোনালোকে ফটকেনে নোৱাৰিলেও এইফালেও এটা পাতি দি দিব এনেকুৱা। মই কিন্তু ইয়াত পাতি নিদিয়াকৈ কৰিছিলোঁ, এনেকুৱা ধুনীয়াকৈ ৰাউণ্ডটো বনাইছিলোঁ। বনাই পেলাই কি কৰিছিলোঁ, এই তলফালৰ পৰাই মই এনেকুৱা এই ডিষ্টেঞ্চটো থকাতেই এনেকুৱা দা দি দাখন দি এনেকুৱা ৰুকি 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 মই মাটিটো উলিয়াইছিলোঁ এনেকুৱা। আপোনালোকে ইচ্ছা কৰিলে ইয়াত পাতি এটা দি দিলে, এইটো কাটি দিলেও পাতি এটা দি পেলাই মাটি লগাব পাৰে। এতিয়া মাটিটোনো মই কেনেকুৱা লগাইছিলোঁ অকণমান দেখাম। যেতিয়া মোৰ চৌকাটো এইডোখৰলৈকে আছিলে, ইমানখিনিলৈকে মই চব কাটি কাটি এয়া চব ইয়াত জোখ আছে, ইয়াত মাটি লাগি আছে অলপ অলপ, চব মাটি এৰুৱাই পেলালোঁ। এইডোখৰত মই খৰি থওঁ, হয়নে? খৰিখিনি সদায় জাপি থোৱা দেখে মই জুই জ্বলাই থাকিলে। ইয়াত মই ধুনীয়াকৈ খৰিখিনি চিজিল লগাই পেলাই জাপি থওঁ, এটা ছাইডত খৰিখিনি থাকি এফালে মই জুই জ্বলাই থাকোঁ, হয়নে? ঠিক তেনেদৰে চব ফালৰ পৰা আপুনি ফাৰ্মাটো এৰুৱাৰ পিছত মাটিখিনি এনেকুৱা দা দি কাটি মিলাই ল'ব। এতিয়া মই এইটো আৰু ভাল কৰিব পাৰোঁ, চৌকা ধৰক মোক দৰকাৰ হোৱা নাই, কাৰণ মোৰ ঘৰটোও বেয়া যিহেতু। এইটো ধুনীয়াকৈ সমানকৈ দা এনেকুৱা দা দি পেলাই মিলাই ল'ব চবফালে সমান ৰাউণ্ডত। তাৰপিছত আপোনালোকৰ এটা টেকনিক আছে, মই এইটো দেখাইছোঁ, এনেকুৱা চাই লওঁ, দেখিছেনে? চাইখিনি যিখিনি জনাওঁ চব চালোঁ, এনেকুৱা ধৰণৰ এনেকুৱা ধৰণৰ চালি লওঁ হা চাইখিনি, তাৰপিছত দেখাই আছোঁ। মই চাইখিনি চালি এইটো টেকনিকতে মই বনাইছিলোঁ, জাষ্ট চিমেণ্টৰ হিচাপত হ'ব। কিমানটো চাই আছে চাব দেই, কিমানটো চাই আছে চব মই এটা আইডিয়া দিলোঁ। ধৰক দুমুঠিমান ভালকৈ হেৰি চাইত আপুনি ইমানকণ মানেহে মাটি ল'ব, মাটি কম আছে দেখিছেনে, চাই বেছি আছে। এতিয়া মই দুইখিনি মিক্স কৰি লওঁ। আপোনালোকে গুলিব হ'লে গোবৰ মাটি হিচাপত টানকৈ গুলিব হা, প্ৰথম যেতিয়া আপুনি মাটিটো কটাৰ পিছত এনেকুৱাবোৰ লগাব। এতিয়া এইখিনিয়ে মই এই পাতিটো ধৰক কিমানখিনিমান আছিলে এইফালৰ পৰা মই এনেকুৱা এনেকুৱা দিছিলোঁ, এইখিনি এনেকুৱা কৰি কৰি এইফালৰ পৰা লগাই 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 অলপ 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 অলপকৈ এনেকুৱা ধৰণে এইফালৰ পৰা লগাইছিলোঁ। ঠিক তেনেদৰে মই এইফালৰ পৰাও লেপি লেপি গৈছিলোঁ এনেকুৱা, চব এনেকুৱা ধৰণৰ লেপি লেপি গৈ আছিলোঁ, আৰু এইফালৰ পৰাও মই এনেকুৱা এনেকুৱা দিছিলোঁ। আৰু তলটো মই সদায় এনেকুৱাকৈ লিপি দিওঁ চব, তেতিয়া ষ্টিমটো আপোনাৰ খুব বেছি হয় চৌকাত আৰু বহুত চাই থাকিবলৈ ধুনীয়া। সদায় মই ভাবিব যিমান এইটো আপোনাৰ সমান থাকিব সিমান আপোনাৰ খৰিখিনিও কম লাগিব আৰু ষ্টিমটোও বেছি হ'ব। ইয়াত মই অকণমানো চাই নথকাকৈ আপোনালোকক জুই জ্বলাই দেখাম, চাব একেবাৰে মাটিটোতে জুই জ্বলাই দেখাম। ঠিক তেনেদৰে এতিয়া সদায় ৰিপেয়াৰিং কৰোঁতে মই কি কৰোঁ, এইখিনিও মই এনেকুৱা ধৰণৰ প্ৰথমত পানী দি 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 এনেকুৱা তিয়াই লৈছিলোঁ, মানে মই এনেকুৱা লগাই লগাই গৈছিলোঁ অলপ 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 অলপকৈ এনেকুৱা সিমানটো হ'ব, চান্স নাথাকে। এনেকুৱা সদায় মুচি থাকোঁ, মই সদায় নুমুচোঁ একচুৱেল, মাজে মাজে মই এনেকুৱা কৰি থাকোঁ। এতিয়া এইফালৰ হলটো বেয়া হ'ল নেকি আকৌ চাওঁ, এইফালেও অকণমান অকণমান একেধৰণৰে মই দিওঁ, এই মিশ্ৰণটোৱে দিওঁ। এতিয়া ধৰক ভিডিঅ'টো দিবৰ কাৰণে মই অলপ দেখাইছোঁ, আপোনালোকে এইফালেও হাত সোমোৱাই সোমোৱাই তেনেকুৱা দি থাকিব। এটাই কৰিলোঁ ছিষ্টেম, মই চাই আৰু মাটি ল'লোঁ ইয়াত আৰু এনেকুৱাকৈ দি দি জালোঁ। এইফালে ফাঁক আছে, এইফালে দ আছে, এইটো ওখ আছে, সদায় ভাঙি যায়, এনেকুৱা এনেকুৱা দি থাকিব লাগে, তেতিয়া বেয়া নহয়। তেতিয়া অকণমান এনেকুৱা পানীত তিয়াই ল'ব ফাৰ্ষ্টত, এতিয়া আকৌ লগাওঁ অকণমান, এনেকৈ ঢিপ ঢিপ কৰি দিছিলোঁ তেনেকৈ অলপ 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 অলপকৈ, পিছতহে মই এই ঢিপকেইটা বনালোঁ। এইটোতকৈ ওখ আছে চব, এইটো সঁচাকৈ কৈছোঁ মোৰ বৰ লাকি চৌকা, খুব কম খৰিতে হৈ যায়, আপুনি আমনি নালাগে বনাই গম পাইনে ইয়াত। আৰু বিশেষকৈ মই বৰ হেৰি কঞ্জুছ ক'ব লাগিব, গেছ বচাওঁ বেছিকৈ ইয়াত জ্বলাই জ্বলাই,